ষ্টুডেণ্টসকল আজি তোমালোকে গমেই পাইছা যে থামেলখন দেখি পেলাই আজি মই তোমালোকৰ কাৰণে অৰ্থাৎ লেসন প্লেন কেনেকৈ বনাব লাগিব সো তোমালোকৰ কাৰণে আগবঢ়াই লৈ আনিছো সো তোমালোকে ভালদৰে চাবা মই তোমালোকক দেখুৱাই দিম কেনেকৈ বা কেনেকুৱা ধৰণৰ মেথড বা পদ্ধতিত বনোৱা হয় লেসন প্লেন সো তোমালোকে ভালদৰে চাই যাবা এটো খুব প্ৰয়োজনীয় ভিডিঅ' হয় সো তোমালোকে ভালদৰে চাই যাবা তোমালোকৰ ভৱিষ্যতৰ কাৰণে প্ৰয়োজনীয় হ'ব পাৰে সো তোমালোকে চাই যাবা ইয়াত দিয়া হৈছে পাঠ পৰিকল্পনা আৰু তোমালোকে ফ্ৰণ্ট পেজত এনেকৈ লিখি ল'ব পাৰিবা আৰু তোমালোকে বিষয়টো লিখিবা তোমালোকে কোনটো বিষয়ৰ ওপৰত তোমালোকে লেসন প্লেন বনাব বিচাৰিছা আৰু তোমালোকে নিজৰ নামটো লিখিবা অৰ্থাৎ শিক্ষকৰ নাম বুলি ক'লে তোমালোকে যেনেকৈ দিয়া হৈছে সো তোমালোকে নিজৰ নামটো লিখিবা এটা উদাহৰণ দেখুৱাই দিছো সো তোমালোকে চাই যাবা আৰু ইয়াত দিয়া হৈছে যে কোন শ্ৰেণীৰ হয় সো তোমালোকে লিখি দিবা যেনেকৈ ইয়াত দিয়া আছে পঞ্চম শ্ৰেণীৰ সো তোমালোকে শ্ৰেণীটো লিখি দিবা তো ইয়াৰ পাছতে তোমালোকে এনেকৈ লিখি ল'বা পাঠ পৰিকল্পনা বুলি সো তোমালোকে চাই যোৱা প্ৰথমতে তোমালোকে এনেকৈ ক খকে লিখিব পাৰা সো তোমালোকে চাই যোৱা প্ৰথমতে লিখিবা যে কত লিখিবা তথ্যৰ চিনাক্তকৰণ সো তোমালোকে তথ্যৰ চিনাক্তকৰণত লিখিবা যে বিদ্যালয় নাম সো তোমালোকে কোনখন বিদ্যালয়ৰ ওপৰত আগবঢ়াইছা সো তোমালোকে এটো লিখিবা তাৰ পাছত তোমালোকে শ্ৰেণী লিখিবা কোন শ্ৰেণীৰ হয় আৰু তোমালোকে পাঠৰ নাম সো তোমালোকে পাঠৰ নামটো লিখি দিবা কোনটো পাঠৰ ওপৰত তোমালোকে লেসন প্লেন বনাবা আৰু শিক্ষাৰ্থীৰ সংখ্যা সো তোমালোকে লিখিবা শিক্ষাৰ্থীৰ সংখ্যা কিমান হয় সো তোমালোকে লিখিবা তাৰ পাছত পাঠৰ নংটো সো তোমালোকে পাঠৰ নংটো লিখিবা তাৰ পাছতে তোমালোকে গড় বয়সটো লিখিবা সো ষ্টুডেণ্টৰ বয়সটো লিখিলে হ'ব তাৰ পাছত তোমালোকে পাঠ্যপুথি আৰু পাঠ্যপুথিখনৰ নাম লিখি দিবা তাৰ পাছত তোমালোকে লিখিবা সময় সো সময়টো তোমালোকৰ 40 বা 45 মিনিটৰ হয় সো তোমালোকে লিখি দিব পাৰা 40 বা 45 মিনিট সময় সো ইয়াত লিখি দিবা তোমালোকে তাৰ পাছত শিক্ষকৰ নাম সো শিক্ষকৰ নামটো তোমালোকৰ নিজৰ নামটো ইয়াত লিখি দিবা তাৰ পাছত তোমালোকে লিখিবা সাধাৰণ উদ্দেশ্যখিনি সো মই যেটো সমাজ বিজ্ঞানৰ ওপৰত ভিডিঅটো বনাইছো সো ইয়াৰ সমাজ বিজ্ঞানৰ ওপৰত আছে যে প্ৰথমতে লিখিবা পইণ্ট ওয়াইজত লিখিবা যেনে দিয়া হৈছে যে বুৰঞ্জীৰ বিষয়ে অৱগত হ'ব পাৰিব সো আমি সমাজ বিজ্ঞানৰ বিষয়টো আগবঢ়াওঁতে আমি কি হ'ব বুৰঞ্জীৰ ছাত্ৰ ছাত্ৰীসকলে কি হ'ব বুৰঞ্জীৰ বিষয়ে অৱগত হ'ব পাৰিব তাৰ পাছত লিখিবা যে পৌৰ বিজ্ঞানৰ বিষয়ে জানিব তাৰ পাছত তোমালোকে আকাশৰ কথা জানিব সো যিহেতু পাঠটোৰ নামেই হৈছে যে আকাশৰ কথা সো তোমালোকে সেইকাৰণে তেওঁলোকে আকাশৰ কথা জানিব তাৰ পাছত সৌৰজগতৰ বিষয়ে জানিব সো আকাশত সৌৰজগত আছে সো তেওঁলোকে সৌৰজগতৰ বিষয়েও জানিব তাৰ পাছত আকাশৰ লগত জড়িত হৈছে যে বিশ্ব ব্ৰহ্মাণ্ড সো তেওঁলোকে বিশ্ব ব্ৰহ্মাণ্ডৰ কথাও জানিব সো এনেকৈ তোমালোকে লিখি দিবা যদি তোমালোকে অসমীয়াৰ ওপৰত বনাইছা তেন্তে তোমালোকে ভাষা গঠন বা ভাষা ব্যৱহাৰ ব্যাকৰণ ব্যৱহাৰ বা যুক্তাক্ষৰ ব্যৱহাৰ তাৰ পাছত জুৰীয়া শব্দ ব্যৱহাৰ এইখিনি তোমালোকে এনেকৈ লিখি দিব পাৰা উদ্দেশ্যখিনিত তাৰ পাছত তোমালোকে শিকনৰ সঁজুলি সো শিকনৰ সঁজুলি দুটা ভাগত ভাগ কৰি দিবা যে সাধাৰণ সঁজুলি আৰু বিশেষ সঁজুলি সো সমাজ বিজ্ঞানত দুটা সঁজুলি প্ৰয়োজন হয় যেনে সাধাৰণ সঁজুলি আৰু বিশেষ সঁজুলি সো সাধাৰণ সঁজুলি লিখিব লাগিব চক পেন্সিল তাৰ পাছত ডাষ্টাৰ ক্ৰিষ্টফল আৰু পাঠ্যপুথি আদি ক্ৰিষ্টফল মানে তোমালোকে জানাই যে ব্লেকবোৰ্ড তাৰ পাছত তোমালোকে চাবা বিশেষ সঁজুলি বুলি ক'লে ৰঙীন চক সো ৰঙীন চক কিয় প্ৰয়োজন হ'ব যে ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰিব লাগিব ন বিষয়সমূহ ভালদৰে বুজি পাব তেতিয়াহে তেওঁলোকে বুজি পাব সো আমি ৰঙীন চক ব্যৱহাৰ কৰিব লাগিব তাৰ পাছত তেওঁলোকক নিৰ্দেশক মাৰি সো আমি নিৰ্দেশক মাৰি ধাৰা তেওঁলোকক বুজাব লাগিব দেখুৱাই যাব লাগিব তাৰ পাছত চাৰ্ট যেটো চাৰ্ট ব্যৱহাৰ কৰিব লাগিব সমাজ বিজ্ঞানৰ বিষয় হয় তাৰ পাছত আকাশৰ বিষয়ে জানিবলৈ এখন সংচিত্ৰৰ ৰুলাৰ বোৰ্ডৰ প্ৰয়োজন হ'ব সো এনেকৈ তোমালোকে সঁজুলিখিনি লিখি দিবা ইয়াৰ পাছতে তোমালোকে ঘৰত লিখিবা প্ৰস্তাৱনা সো প্ৰস্তাৱনাত তোমালোকে এনেকৈ লিখিবা স্তৰ সো তোমালোকে চাই যোৱা সুন্দৰভাৱে দি দিছো সো তোমালোকে এনেকৈ লিখিবা ভালদৰে আৰু তোমালোকে যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা সো তোমালোকে এইটো মষ্ট ইম্পৰ্টেণ্ট প্ৰয়োজনীয় ভিডিঅ' হয় সো তোমালোকে চাই যাবা এনেকৈ তোমালোকে বনাব পাৰিবা আৰু মই তোমালোকক ভালদৰে বুজাই দিছো সো শিক্ষকৰ কাৰ্যাৱলী সো শিক্ষকৰ কাৰ্যাৱলী মানে হৈছে যিহেতু তুমি পাঠটো আগবঢ়াবা সো তোমাৰ কাৰ্যাৱলী কি হ'ব আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলী অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ কাৰ্যাৱলী কি হ'ব ইয়াত তোমালোকে এনেকৈ ভাগ কৰি দিব লাগিব সো তোমালোকে প্ৰস্তাৱনা বুলি এনেকৈ সুন্দৰভাৱে লিখি দিবা আৰু ইয়াত মই ৰঙীনৰ সহায়ত তোমালোকক দেখুৱাই দিছো সো তোমালোকে চাই যাবা ইয়াত স্পেলিং ভুল হৈ আছে সো তোমালোকে চাই যাবা এইটো নিৰ্দিষ্ট সময়ত শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক অভিবাদন জনাই শ্ৰেণীকক্ষত প্ৰৱেশ কৰিব আৰু শিক্ষাৰ্থীসকলক বহিবলৈ ক'ব সো তোমালোকে এইটো জানাই যে আমিতো ডাইৰেক্ট সোমাব নোৱাৰিম ন নিৰ্দিষ্ট সময়ত মানে এটা সময়ত সোমাব লাগিব আৰু শিক্ষকে কি ক'ব ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনাব বা অভিবাদন জনাব তাৰ পাছত তেওঁলোকে কি ক'ব শ্ৰেণীকক্ষত প্ৰৱেশ কৰিব তাৰ পাছত শিক্ষকক ক'ব তোমালোকে বহা তাৰপিছত যিহেতু শিক্ষকে ছাত্ৰ ছাত্ৰীসকলে উঠিব ন তাৰ পাছত তোমালোকে লিখিবা তাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে মনোযোগ আকৰ্ষণ কৰিবৰ বাবে তথা পূৰ্ব জ্ঞান পৰীক্ষা কৰিবৰ বাবে নিম্নলিখিত ধৰণে প্ৰশ্ন কৰিব সো তেওঁলোকে যিহেতু পাঠটোৰ সোমাই পৰিব লাগিব সেইকাৰণে তেওঁলোকক প্ৰশ্ন সুধিব লাগিব কি প্ৰশ্ন সুধিব লাগিব সো তোমালোকে চাই যোৱা যিহেতু
লেচনটোৰ নামেই হৈছে অৰ্থাৎ পাঠটিৰ নামেই হৈছে যে আকাশৰ কথা। সেইকাৰণে তেওঁলোকক আকাশৰ কথাৰ ওপৰত প্ৰশ্ন সুধিব লাগিব, যেনে আকাশ বুলিলে তোমালোকে কি বুজা, বা আকাশ তোমালোকে দেখিছানে, আকাশত তোমালোকে কি দেখিছা, এনেকৈ তেওঁলোকক মানে প্ৰশ্ন কৰিব লাগিব, যাতে মানে পাঠটোৰ প্ৰতি আকৰ্ষণ হয় বা মনোযোগ বঢ়ে। চ' তাৰপাছত 2 নম্বৰ লিখিবা যে তেওঁলোকে আকাশত তোমালোকে আকাশত কি দেখিছা বুলি তেওঁলোকক মানে প্ৰশ্ন কৰিব লাগিব। তাৰপাছতে তোমালোকে এইফালে লিখিবা যে শিক্ষাৰ্থী কাৰ্যাৱলী কি হ'ব, শিক্ষাৰ্থীয়ে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে কি ক'ব, শিক্ষকক থিয় হৈ সম্ভাষণ জনাব। চ' তেওঁলোকক শিক্ষক যেতিয়া শ্ৰেণীকক্ষত সোমাব তেতিয়া মানে ছাত্ৰ ছাত্ৰীসকলে থিয় হ'ব আৰু সম্ভাষণ জনাব। চ' তাৰপাছতে তোমালোকে লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলে মানে যথাৰ্থ উত্তৰ দিবলৈ চেষ্টা কৰিব। যিহেতু প্ৰশ্ন সোধা হৈছে, সেই প্ৰশ্নকেইটাৰ মানে উত্তৰ যথাৰ্থভাৱে দিবলৈ চেষ্টা কৰিব। তাৰপাছত তোমালোকে চোৱা যে ছাত্ৰ ছাত্ৰীৰ পৰা যথাৰ্থ উত্তৰ পোৱাৰ পাছত শিক্ষকে ক'ব যে আজি আকাশৰ কথা অধিক জানিবলৈ তোমালোকৰ সমাজ বিজ্ঞানৰ পাঠত থকা আকাশৰ কথাৰ নামৰ পাঠটি আলোচনা কৰিম। তাৰপাছত শিক্ষকে পাঠটিৰ নাম বৰ্ডত ডাঙৰকৈ লিখি দিব আৰু ছাত্ৰ ছাত্ৰীসকলে লিখি ল'ব, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক লিখি ল'ব ক'ব। তাৰপিছতে কি কৰিব, ছাত্ৰ ছাত্ৰীসকলে নিজৰ বহীত টুকি ল'ব। চ' এইখিনি তোমালোকে বুজি পাইছা, মই তোমালোক নুবুজালেও হ'ব। তাৰপাছতে তোমালোকে 9 নম্বৰত লিখিবা যে উপস্থাপন। চ' উপস্থাপন কৰিব লাগিব। এতিয়া উপস্থাপনত এনেকৈ লিখিবা স্তৰ আৰু শিকনীয় বিষয় আৰু শিক্ষকৰ কাৰ্যাৱলী আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলী আৰু আংশিক ফল। চ' এনেকৈ তোমালোকে লিখিবা আৰু এনেকৈ ৰোল পাৰি দিবা আৰু এনেকৈ ভাগ তোমালোকে লিখিব লাগিব। চ' তোমালোকে চাই যোৱা পাঠৰ মূল বিষয়বস্তু আলোচনা। চ' পাঠৰ মূল বিষয়বস্তু আলোচনা এনেকৈ তোমালোকে লিখিবা, যিহেতু পাঠটোৰ নামেই হৈছে যে আকাশৰ কথা। চ' ইয়াত আকাশৰ বিষয় আহিব যে আমি আকাশনো কাক বোলে, সেইটো ইয়াত ধুনীয়াকৈ দিয়া হৈছে যে আমি মূৰৰ ওপৰৰ ফালে চালে পৃথিৱীখন নীলা আৱৰণে ঢাকি থোৱা যেন লাগে, তাকে আমি আকাশ বোলো। চ' তেওঁলোকক এনেকুৱা ধৰণে বুজাই দিব লাগিব। তাৰপাছত আকাশৰ লগত ৰিলেটেড যেনে গ্ৰহ নক্ষত্ৰৰ বিষয়ে বুজাব লাগিব। চ' বুজাবা যে তোমালোকে নিশা আকাশত যিবোৰে তীৰ বিৰাই ধিমিক ধামাক কৰি থাকে তাকে তৰা বোলে। চ' তেনেকৈ সৰল ভাষাত তেওঁলোকক বুজাই দিব লাগিব। তাৰপাছত লিখিব লাগিব যে আনহাতে যিবোৰে আকাশত স্থিৰ পোহৰ বিলায় তাকে গ্ৰহ বোলে, এনেকৈ তোমালোকে বুজাই দিব লাগিব। তাৰপাছত লিখিব লাগিব যে সৌৰজগতৰ বিষয়েও তেওঁলোকক ক'ব লাগিব, বা এনেকৈ তোমালোকে বিষয়টো তোমালোকে কোনটো পাঠৰ ওপৰত লৈছা এনেকৈ বিষয়সমূহ লৈ ল'বা আগতীয়াকৈ। চ' যিহেতু এইটো পাঠ পৰিকল্পনাই হয়, চ' তোমালোকে প্লেন বনাই ল'ব লাগিব কোনটো বিষয়ৰ ওপৰত বা কোনখিনি বিষয়ৰ ওপৰত তেওঁলোকক আলোচনা কৰাই দিবা। চ' ইয়াত চাইজত তোমালোকে সূৰ্যৰ চাৰিওফালে ঘূৰি থকা গ্ৰহবোৰ উপগ্ৰহ, ধূমকেতু, উল্কা আৰু ক্ষুদ্ৰ গ্ৰহাণুপুঞ্জ লৈ গঠন হোৱা জগতখনকে সৌৰজগত বোলে, এনেকৈ তোমালোকে বুজাই দিব লাগিব বা লিখিব লাগিব। চ' তোমালোকে চাই যোৱা, লিখি ল'বা। তাৰপিছত লিখিবা যে সূৰ্য সৌৰজগতৰ কেন্দ্ৰ, এনেকৈ তোমালোকে লিখি ল'বা। তোমালোকে নিজৰ বিষয়টো, যেনেকৈ অসমীয়া হ'লে অসমীয়াৰ বিষয়ে কোনটো পাঠৰ ওপৰত পাঠৰ মূল তোমালোকে বিষয়খিনি লিখিব লাগিব। চ' তোমালোকে চাই যোৱা, নিশ্চয় বুজি পাইছা। তাৰপিছত শিক্ষকৰ কাৰ্যাৱলী কি হ'ব, চ' তোমালোকে চাই যোৱা যে শিক্ষকৰ কাৰ্যাৱলী যে শিক্ষকে শিকনীয় বিষয়ৰ মূল কথাখিনি ছাত্ৰ ছাত্ৰীক সহজে বোধগম্য হোৱাকৈ কেইটামান প্ৰশ্নৰ মাধ্যমেৰে পাঠৰ মূল বিষয়টো আলোচনা কৰিব। যেনে তেওঁলোকক প্ৰশ্ন কৰিব লাগিব, তেতিয়াহে মানে তোমালোকে প্ৰশ্নখিনি লিখি দিবা। তোমালোকৰ নিজৰ পাঠটোৰ ওপৰত প্ৰশ্ন লিখি দিবা ৰিলেটেড। চ' ইয়াত চাই যোৱা তোমালোকে গ্ৰহ আৰু নক্ষত্ৰ মানে কি তেওঁলোকক প্ৰশ্ন কৰিব লাগিব। তাৰপিছত লিখিবা যে সৌৰজগতৰ কেইটা গ্ৰহ আছে আৰু কি আছে তেওঁলোকক সুধিব লাগিব। তাৰপিছতে তোমালোকে 3 নম্বৰ লিখিবা পোহৰৰ গতিবেগ কিমান। তাৰপিছত 4 নম্বৰ তোমালোকে লিখিবা যে আমি বাস কৰা গ্ৰহটোৰ নাম কি। চ' এনেকৈ তোমালোকে লিখি দিবা। চ' তোমালোকে এইখিনি চাই নিশ্চয় বুজি পাইছা যে শিকনীয় বিষয় তেওঁলোকক কি শিকাব লাগিব এইখিনি আগতীয়াকৈ পৰিকল্পনা কৰিব লাগিব, বা তোমালোকে এনেকৈ লিখি ল'বা। তাৰপিছতে তোমালোকে লিখিবা যে শিক্ষকৰ কাৰ্যাৱলী, অৰ্থাৎ শিক্ষকে কি প্ৰশ্ন কৰিব। চ' ইয়াত তোমালোকে এনেকৈ লিখিবা। তাৰপিছত তোমালোকে ইয়াত শিক্ষাৰ্থীৰ কাৰ্যাৱলীটো জানিবা। তোমালোকে শিক্ষাৰ্থী কাৰ্যাৱলীটো যে মনোযোগেৰে শুনিব লাগিব আৰু তেওঁলোকে কি কৰিব লাগিব, প্ৰশ্নবোৰ উত্তৰ দিবলৈ যত্ন কৰিব লাগিব, এনেকৈ তোমালোকে লিখি দিবা। তাৰপিছতে তোমালোকে আংশিক ফল। চ' আংশিক ফলত পাঠটোৰ বিষয়ে জ্ঞানৰ সম্পৰ্কে জানিব, অৰ্থাৎ জ্ঞান লাভ কৰিব, এনেকৈ তোমালোকে লিখিবা। তাৰপিছত পাঠটোৰ মূল ভাৱ নিজৰ ভাষাত প্ৰকাশ কৰিব পাৰিব, অৰ্থাৎ বোধ কৰিব পাঠটোৰ বিষয়ে। তাৰপিছত তোমালোকে পাঠৰ বিষয়বস্তু বুজিব। তাৰপিছত তোমালোকে চোৱা পাঠৰ বিষয়বস্তু বুজি পাই প্ৰয়োগ কৰিব পাৰিব। চ' এনেকৈ তোমালোকে লিখি দিবা। সুন্দৰভাৱে দি দিছোঁ। চ' তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াৰ পাছতে তোমালোকে সামৰণি মাৰিব লাগিব ন। চ' তোমালোকে সামৰণিত এনেকৈ লিখিবা। চ' চাই যোৱা তোমালোকে স্তৰ লিখিবা আৰু শিক্ষকৰ কাৰ্যাৱলী আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলী। চ' এইখিনি তোমালোকে পাৰিবা, ইজি হয়। শিক্ষকে আলোচ্য পাঠৰ
সাৰাংশখিনি ছাত্ৰ ছাত্ৰীক বুজি পাইছেনে নাই তাক জানিবলৈ তলত দিয়া ধৰণে প্ৰশ্ন কৰিব লাগিব। চ' ছাত্ৰ ছাত্ৰীসকলে পাঠটো বুজি পাইছেনে নাই পোৱা তাৰ বাবে মানে তেওঁলোকক কি কৰিব লাগিব, প্ৰশ্ন কৰিব লাগিব, সাৰাংশভাৱে মানে বুজাই কিনে তাৰপিছত তেওঁলোকক কি কৰিব লাগিব, প্ৰশ্ন কৰিব লাগিব। আৰু ছাত্ৰ ছাত্ৰীসকলে মৌখিকভাৱে উত্তৰ দিবলৈ চেষ্টা কৰিব। চ' প্ৰশ্নখিনি এনেকৈ তোমালোকে লিখি দিবা। যিহেতু মই ব্লেক পেনে লিখি দিছোঁ, চ' তোমালোকে এনেকৈ ব্লেক পেনে লিখি দিবও পাৰা যাতে বুজি পায়। চ' তোমালোকে এনেকৈ লিখি দিবা। যেনে আছে যে ইয়াত দিয়া হৈছে যে গড় নক্ষত্ৰৰ মাজত পাৰ্থক্য কি, এনেকৈ তোমালোকে প্ৰশ্ন কেইটামান লিখি দিবা। আৰু পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে ঘূৰিবলৈ কিমান দিন লাগে, চ' এনেকৈ তোমালোকে প্ৰশ্ন সুধিব পাৰা। তাৰপিছত তোমালোকে লিখিবা যে ছাত্ৰ ছাত্ৰীৰ পৰা যথাৰ্থ উত্তৰ পোৱাৰ পাছত শিক্ষকে ইতিমধ্যে আলোচনা কৰা কথাখিনি পুনৰ চমুকৈ ক'ব। ত' তাৰপাছত তোমালোকে লিখিবা যে লগতে শিকন সঁজুলিসমূহ ব্যৱহাৰ কৰিব। তাৰপাছত বৰ্ডত কেইটামান গৃহকৰ্ম লিখি দি পাঠৰ সামৰণি মাৰিব। চ' সামৰণি এনেকৈ মাৰিব লাগিব। তাৰপিছত গৃহ কাৰ্য অৰ্থাৎ হোমৱৰ্কখিনি কি দিবা এইখিনি তোমালোকে ইয়াত লিখি দিবা। তাৰপিছত শেষত লিখিবা যে শ্ৰেণীকক্ষৰ ত্যাগ, শ্ৰেণীকক্ষ কেনেকৈ ত্যাগ কৰিব লাগিব এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। চ' তোমালোকে লিখিবা যে শিক্ষকে বৰ্ডখন পৰিষ্কাৰ কৰি শ্ৰেণীকক্ষ ত্যাগ কৰিব। চ' এইটো ইয়াত সুন্দৰকৈ লিখিব লাগিব যে শিক্ষকে শ্ৰেণীকক্ষটো কেনেকৈ ত্যাগ কৰিব। চ' ইয়াত তোমালোকে চাই যোৱা। তাৰপিছত এইফালে তোমালোকে কি লিখিবা, ছাত্ৰ ছাত্ৰীয়ে মৌখিকভাৱে উত্তৰ দিব। যিহেতু ইয়াত প্ৰশ্ন সোধা হৈছে এইখিনি মৌখিকভাৱে উত্তৰ দিবলৈ চেষ্টা কৰিব। তাৰপাছত তেওঁলোকে কি কৰিব, এই হোমৱৰ্কখিনি দিছে বা গৃহ কাৰ্যখিনি দিছে, তেওঁলোকে কি কৰিব, নিজৰ ছাত্ৰ ছাত্ৰীসকলে পাঠটোৰ মূল ভাৱখিনি শুনিব, যিহেতু পাঠৰ মূল ভাৱখিনি কোৱা হৈছে, আৰু নিজৰ গৃহ কৰ্মখিনি নিজৰ মানে টোকা বহীত লিখিব। এনেকৈ তোমালোকে লিখিলেই হ'ব, ইজি হয়। আশা ৰাখিছোঁ নিশ্চয় তোমালোকে সকলোখিনি বুজি পালা যে লেচন প্লেন কেনেকৈ লিখিব লাগিব। চ' তোমালোকে যদি বুজি পালা তেন্তে এই ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই দিবা, যাতে মই তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াই লৈ যাবলৈ অনুপ্ৰাণিত হওঁ। চ' আজিলৈ ইমানে, মই তোমালোকক নেক্সট ভিডিঅ'ত লগ পাম।